অসমীয়া ৰান্ধনীঘৰলৈ আপোনাক স্বাগতম। আজি বনাব লৈছোঁ এখন অতি সহজ তৰকাৰী, আৰু যিখন তৰকাৰী আপুনি ভাতৰ লগতো খাব পাৰে, ৰুটিৰ লগতো খাব পাৰে, নাইবা ব্ৰেডৰ লগতো খাব পাৰে। একেবাৰে সহজ, একেবাৰে চিম্পল আৰু একেবাৰে কম সময়ত আৰু খুব ধুনীয়া এখন তৰকাৰী, আহকচোন বনাওঁ তেনেহ'লে। এইফালে মই এখন কেৰাহীত অলপ তেল ল'লোঁ, এতিয়া তাতে দিব লৈছোঁ গোটা জিৰা, আৰু এইফালে দিব লৈছোঁ 1 চামুচ পিচি লোৱা আদা নহৰু, আৰু তাতে দিম হালধি, একেবাৰে সহজকৈ দেখাইছোঁ। এইফালে মই বিলাহী, দুটা বিলাহী পিচি লৈ মই তেলত দি দিলোঁ, আৰু সেইটোৰ ক্লিপটো কৰি থাকোঁতে মোৰ মেমৰি কাৰ্ড স্পেচ ফিনিছ হৈ গ'ল, দিয়াটো দেখাব নোৱাৰিলোঁ, গতিকে তাৰ কাৰণে মই মাফ কৰিব। এতিয়া এয়া চাওক, আমাৰ বিলাহীখিনি পানী শুকোৱালৈকে আমি সিজাব লাগিব, নাইবা আপুনি এনেধৰণেও দি দিব পাৰে, কোনো কথা নাই। মই ইয়াতে দিব লৈছোঁ এটুকুৰা গুড়, আপুনি আপোনাৰ ওচৰত যদি গুড় নাথাকে আপুনি চেনি দিব পাৰে, আৰু তাৰ কাৰণটো হ'ল বিলাহী টেঙাটো কাটিব আৰু লগতে তৰকাৰীখন খাবলৈ আৰু সোৱাদ লগা হয়, গতিকে সেইকাৰণে গুড় দিছোঁ, আৰু আপোনাৰ ওচৰত গুড় নাথাকিলে চেনি দিব, মই আগৰবাৰ কৈ দিছোঁ। এতিয়া ঢাকনখন বন্ধ কৰি অলপমান সিজিবলৈ দিম, আৰু তাৰপিছত আমি ইয়াতে দি দিম আমাৰ বাকী সামগ্ৰীসমূহ, যেনে ধৰক বইল কৰি লোৱা গোটা মগুখিনি, আৰু মই দেখাই দিছোঁ এইফালে মই গোটা মগু আৰু কাবুলি চানা কেইটামান দি, আৰু তাতে এটুকুৰা পিঁয়াজ আৰু এটুকুৰা গাজৰ আৰু এটুকুৰা আলু দি মই এইখিনি অকণমান নিমখ দি বইল কৰি ল'লোঁ। আৰু এতিয়া বইল কৰাটো নেদেখালোঁ আৰু, কাৰণ বইলটো চবেই কৰিব জানেই নহয় জানো, গতিকে এইখিনি এতিয়া আমি ভাজি থকা বিলাহীখিনি ইয়াতে দি দিম। এয়া আমাৰ বিলাহীখিনি চাওক খুব ধুনীয়া হৈছে, আৰু এতিয়া আমি ইয়াতে দিম আমাৰ এই বইল কৰি লোৱা চানা আৰু মগুখিনি। খুব ভাল লাগে এইধৰণে খাই, আপুনি এই ধৰণৰ তৰকাৰীখন আপুনি ভাতৰ লগতো খাব পাৰে, ৰুটিৰ লগতো খাব পাৰে, আৰু বিশেষকৈ এই লকডাউনৰ সময়ত আমাৰ যিমান পাৰে আমি গৃহিণীসকলে হাত ধৰি চলিবলৈ চেষ্টা কৰিছোঁ নহয় জানো, গতিকে যাতে এক গুলিতে দুই চিকাৰ হৈ যায় তাৰ কাৰণে মই চেষ্টা কৰিছোঁ। এতিয়া আমি ইয়াতে দিব লৈছোঁ এই বইল কৰি লোৱা চানা মগু, ইয়াতে দি দিব, চাওক এইধৰণে দি দিব, এতিয়া অকণমান উতলিবলৈ দিব, এতিয়া অকণমান উতলিবলৈ দিব, আৰু পাছত আমি আপোনাৰ পচন্দৰ যিমানটো মচলা খায়, কি কি মচলা খায় আমি দিব পাৰিম, আৰু এইখিনি সময়তে আপুনি আপোনাৰ ল'ৰা ছোৱালীও আপুনি কাঢ়ি ল'ব পাৰিব, অকণমান উতলাৰ পিছত কৈছোঁ দেই, কাৰণ ল'ৰা ছোৱালীয়ে সাধাৰণতে জ্বলা মচলা এইবিলাক খাব নোৱাৰে, সিহঁতৰ কাৰণে কাঢ়ি লৈ আমি আমাৰ পচন্দৰ জ্বলা মচলা যিমান খাওঁ আমি দিব পাৰোঁ নহয় জানো। এতিয়া ক্ষন্তেক সময় আমি উতলিবলৈ দিম, তাৰপিছত আমি সেইফালে মচলা মই ৰেডি কৰি ৰাখিছোঁ, দেখাই দিছোঁ। এয়া অকণমান লৈছোঁ গৰম মচলা, আৰু এইখিনি ৰেগুলাৰ জলকীয়া গুড়ি, আৰু এইখিনি হ'ল কাশ্মীৰী জলকীয়া গুড়ি, আৰু এইখিনি হ'ল ৰংটো খুব ধুনীয়া কৰে এইখিনি কাশ্মীৰী জলকীয়া দিলে, আৰু এইফালে অলপ ধনিয়া গুড়ি দিছোঁ, আৰু এইফালে ডালচেনি গুড়ি, আৰু আপোনাৰ ওচৰত যদি ডালচেনি গুড়ি নাই তেনেহ'লে আপুনি এটুকুৰা ডালচেনি তেলতে দি দিব, তেতিয়াও একেটাই হয় কথাটো, কিন্তু মোৰ ওচৰত গুড়ি কৰি থোৱা আছে কাৰণে মই এইধৰণে অকণমান দি দিওঁ, কিন্তু ডালচেনি গুড়ি আছে বুলি বৰ এসোপা দি নিদিব, তেতিয়া কি হয় বেছি ষ্ট্ৰং হয়, মানে কমকৈ দিলেও হয় খুব ভাল লাগে, গতিকে এতিয়া আমি অকণমান এই তৰকাৰীখন উতলাৰ পিছত আমি এইখিনি মচলা দিম। আৰু এটা কথা ক'বলৈ পাহৰিলোঁ, আপুনি এইখিনি সময়তে আপোনাৰ নিমখৰ পৰিমাণটো চাই ল'ব, কাৰণ নিমখ বেছিকৈ মই প্ৰথমে নিদিওঁ, কাৰণ বেছি হ'লে কমাব নোৱাৰি, কিন্তু কম হ'লে বঢ়াব পাৰি নহয় জানো, গতিকে মোৰ নিমখ অকণমান কম হৈছে, গতিকে মই ইয়াত আৰু অকণমান দি দিছোঁ, আপুনিও সেইমতে চাই ল'ব আপোনাৰ কিমানটো নিমখ খাই ভাল লাগে সেইমতে দিব। এতিয়া মই তাতে দিব লৈছোঁ এই আপোনাক দেখাই লোৱা মচলাখিনি, আৰু এতিয়া ভালদৰে এইখিনি মিক্স কৰি দিব, আৰু আপোনাৰ তৰকাৰী ৰেডি, আপুনি এতিয়া ৰুটিৰ লগত নাইবা ভাতৰ লগত নাইবা আপুনি ব্ৰেডৰ লগতো খাব পাৰে, খাই খুব ভাল লাগে, আৰু
ধুনিয়া স্মেল খুব ধুনিয়া গোন্ধ হৈছে আৰু বনাবলৈ একদম সহজকৈ মই দেখাইছোঁ গতিকে আশা ৰাখিছোঁ আপুনি নিশ্চয় ভাল পাব বিশেষকৈ এই আমাৰ সংকটৰ সময়ত আমি এই ধৰণে খাব লাগিব নহয় জানো এতিয়া আমি একদম হাত নধৰাকৈ চলিলে আমাৰ নিজৰে কষ্ট নিজৰে অসুবিধা কাৰণ ঘৰত যদি তৰকাৰী শেষ হয় বা শাক পাচলি শেষ হয় গতিকে আমি আকৌ বজাৰলৈ দৌৰিব লাগিব কিন্তু এই সময়ত বজাৰলৈ নদৌৰাকৈ যদি ঘৰতে আমি হেল্ডি খানা খাব পাৰোঁ তাতকৈ আৰু কিবা ভাল আছে বুলি মই নাভাবোঁ গতিকে হেল্ডি খাওক আৰু ঘৰতে থাকক একদম পাৰফেক্ট এতিয়া মই গেছ অফ কৰি দিম আৰু মই এতিয়া ৰুটিৰ লগত খাম।